Pondokoro. Amak jiai tadi boleh hubida dia. Hubida dia. Amak jiai tadi boleh hubida dia. Kuri aisyu, itiaz itu mukhaman ti dangore, amar kevin itu idan to luise je, amar adarni wadu bond kuri dibo, aru prakuti matriya kolok khoroli zwar bapat hatu doka kuri dibo, iti amar salok bila kor kia bo, ami kik kuri, amar to ke upai nai nuhoi, ami aji 10 bosore zitu kam kuri aisyu, amar torak boyok to he koi gol, amar iti hatu eko nai, amak to soli bo lagi bo ami, mukhaman ti mohodok, itaya onurut kuri su. যে আমাক সাহক আমাক বাসিবলৈ সুবিধা দিয়ক লগতে আমাৰ ঘৰত মা আছে লৰা আছে মোৰ বিশেষ আছে সকলোৰে আছে আমি কেনে কৈ চলিম আমাক সলাৰ এটা সুবিধা দিয়ক নহলতে আমি মৰাত বাহিৰে বেলেগ উপায় নাই নহতে আমাক কিবা এটা সুবিধা দিয়ক চলি থাকিবৰ কাৰণে আমি 2012 চনৰ পৰাই এবাটো আগবঢ়াই আহিছো আজি লৈকে কোভিড মহামাৰীৰ সময়তো আমি কাম কৰি আহিছো দিনে নিশাই প্রকৃতি মহিলা হকটো আমি হে কৰিছো সকলোকে এতিয়া আমি লাষ্ট সময়ত আমাক এতিয়া যেটো বন্ধ কৰি দিয়া সিদ্ধান্ত লৈছে আমাক চলিব আমি এতিয়া চলিব নোৱাৰা হৈছো সংস্থাপন লাগে আপোনাক আমাক এতিয়া সংস্থাপন লাগে নহলেতে আমি কেনে কৈ থাকিম কেনে কৈ চলিম কেনে কৈ ঘৰংগা চলাম নহলেতে আমাক আমাৰ বেলেগ উপায় নাই আমাৰ যদি একো আমাক সুবিধা এটা নিদিয়ে আমাৰ মৰাত বাহিৰে বেলেগ উপায় নাই আমাৰ ইয়াত মোৰ 350 মান আছে চালকৰ লগত আমাৰ দৰ কৰ্মচাৰীও আছে বহুত আদৰণি হোৱাৰ লগত চালকৰ লগত বহুতো মানুহ জড়িত হৈ আছে তেওঁলোকক কি কৰিব আমি কি কৰিম আমাক এতিয়া ধৰক আমাৰ বয়সো নাই আমি চলিম কি কৰিম বা আমি কিবা এটা চাকৰিৰ কাৰণে কেনেকৈ এপ্লাই কৰিম আমাৰ সেইটো আমাৰ বয়সো নাই চালকজনৰ লগত চালকে অকলে থাকে কিন্তু আমাৰ আদৰণিৰ লগত আৰু অফিচিয়েলি মানুহো বহুত আছে তেওঁলোকো বা কি কৰিব আমি কি কৰিম তে আমাক কিবা এটা সুবিধা দিয়ক নহলে আমাক মৰিবলৈ দিয়ক মোৰ প্ৰেছ মিডিয়াৰ বন্ধুসকলক মই আমাৰ আদৰণীয় চালক সন্থাৰ তৰফৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাৰ দুখ বেদনাখিনি ৰাইজৰ মাজত প্ৰচাৰ কৰি দিব দিয়াৰ কাৰণে আমাৰ দুখ হৈছে কি যোৱা 7 তাৰিখে মুখ্যমন্ত্ৰী মহোদয় কেবিনেটত এটা সিদ্ধান্ত কৰিছিলে বোলে আদৰণীয় সেৱাবিলাক বন্ধ কৰি প্ৰসূতি মাতৃবিলাকক 7,000 টকা দিব এইটো কি কৰিছে কি নকৰিছে এইটো তেখেতৰ কথা কিন্তু আমাৰ দাবী হ'ল কি আমি 10 বছৰে আদৰণীয় চালক সন্থাই 10 বছৰে আদৰণী চলাই আমি কিবাকে নিম্নতম এটা বেতনেৰে আমি পৰিয়ালটো পোহপালন দি আছিলোঁ এতিয়া আমি আমাৰ বয়স এতিয়া উকলি গৈছে আদৰণী চলাই চলাই এতিয়া 10 বছৰ আগতে কৰিছিলোঁ এতিয়া বয়সটো মোৰ 47 হ'ল এতিয়া আমি বেলেগ কাম এটা কৰাৰো সুবিধা নাই এতিয়া আমাৰ নিজৰ পৰিয়ালটো বা আমি নিজেই আমাৰ মা দেউতাক এনেকৈ পোহপাল দিম কি কৰিম আমি ক'ত যাম এনেকুৱা এটা দুৰ্ভিক্ষ আহি যায় আমাৰ মানে অসুবিধা একেবাৰে চলিব নোৱাৰা অৱস্থা হৈ গৈছোঁ আমি এতিয়া কৰোণা মহামাৰীৰ সময়ত আমি আদৰণীয় চালকবিলাকে কোনো ধৰণৰ প্ৰটেকশ্যন নোহোৱাকৈ বিনা বেতনেই সেৱা আগবঢ়াই আহিছোঁ মাতৃসকলক মানে যি বেতন মানে এতিয়া পইচা দিব খুজিছে হয় আপোনালোকক পইচা দিছিল নে আৰু এতিয়া কি মানে মাতৃসকল মানে গৰ্ভৱতী মাতৃসকল মানে নিজে নিজে এতিয়া চৰকাৰে কি ব্যৱস্থা কৰিছে নাজানো তেখেতে 7,000 টকা প্ৰসূতি মাতৃসকলক ঘৰলৈ যোৱাৰ বাবে দিব বুলি কৈছে কিন্তু আমাৰ কি অৱস্থা হ'ব এতিয়া আমাৰ দাবীটো হৈছে আমি চালকবিলাকে ক'ত যাম কি কৰিম এতিয়া আমাৰতো বেলেগ কাম এটা কৰাৰ বয়সো নাই এতিয়া মুখ্যমন্ত্ৰীৰ লগতে যি স্বাস্থ্যমন্ত্ৰীক হয় আহ্বান জনাব এতিয়া মুখ্যমন্ত্ৰী আৰু স্বাস্থ্যমন্ত্ৰী মহোদয় আহ্বান জনাওঁ এইটোৱে যে আমি আমাৰ আদৰণি সেৱাটো পুনৰ বাহাল ৰাখি আমাৰ নিজৰ লগতে পৰিয়ালটোৰ লগতে পিতৃ মাতৃক সেৱা কৰাৰ কাৰণে সুবিধাটো দিয়ে যেন এইটোৱে আমাৰ মানে মুখ্যমন্ত্ৰী আৰু স্বাস্থ্যমন্ত্ৰীৰ প্ৰতি আহ্বান আৰু যদি পৰৱৰ্তী সময়ত আপোনালোকৰ যি দাবীসমূহ মানি নলয় তেতিয়া কি ব্যৱস্থা গ্ৰহণ কৰিব তেতিয়াহ'লে আমি আমি আমাৰ নিয়মমতে আমি আন্দোলনখিনি কৰি যাম একো যদি উপায় নাপায় তেতিয়াহ'লে আমাৰ আত্মহত্যাৰ বাহিৰে আৰু বিকল্প একো নাথাকিব আৰু কোনে ক'ব আৰু